নমস্কার মই কুমুদ দাস এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আপোনালোকে ইতিমধ্যে গম পাই সজাগ সতৰ্ক হৈছে ঘৰত বহি আছে কিন্তু এইখিনি মুহূৰ্তত ৰাজ্য চৰকাৰে লকডাউন ঘোষণা কৰিছে কাইলৈ সন্ধিয়া 6 বজাৰ পৰা লকডাউন আৰু এই লকডাউনৰ পূৰ্বে কাইলৈ সন্ধিয়া 6 বজালৈ আৰু ৰাতিপুৱা যদি 8 মান বজাৰ পৰা হিচাপ কৰা যায় তেনেহলে 10 ঘণ্টা সময় আপুনি পাব হাজু হোৱাৰ বাবে অন্ততঃ 31 মাৰ্চৰ নিশা 12 বজালৈ যে লকডাউন ঘোষণা কৰিছে এই সময়ছোৱাৰ বাবে প্ৰস্তুত হোৱাৰ বাবে এই প্ৰস্তুত হোৱাৰ নামত আপুনি কি কৰিব আকো বজাৰলৈ গৈ বেছি মানুহৰ হৈতে জুম বান্ধি কথা বতৰা পাতিব নেকি 6 বজালৈ সময় আছে সন্ধিয়া 6 বজালৈ এইখিনি সময়ছোৱাত আপুনি কি কৰা উচিত বা কৰোনা ভাইৰাছৰ সংক্ৰমণৰ ক্ষেত্ৰত আপোনাৰ এতিয়া দায়িত্ব কি লকডাউনৰ সময়ত আপুনি কি কৰিব এনেকেতবোৰ বিষয়বস্তু আপোনালোকৰ সন্মুখত তুলি ধৰিবলৈ প্ৰয়াস কৰিম আজিৰ এই বিশেষ অনুষ্ঠানত লকডাউনৰ আগত লকডাউনৰ সময়ত আৰু লকডাউনৰ পিছত এই তিনিটা বিষয় আপোনালোকক খৰচি মাৰি বুজাবলৈ আমাৰ ষ্টুডিঅ'ত তিনিগৰাকী অতিথি উপস্থিত আছে এজাইল হস্পিটেলৰ পৰিচালন সঞ্চালক ডক্টৰ অৰিন্দম মৰ্মন স্বাগতম জনাইছোঁ আমাৰ লগত ডক্টৰ নবজিৎ বৰা তেখেত জিএনআৰচিৰ চিকিৎসক আৰু আমাৰ লগত উপস্থিত আছে ডক্টৰ মানস কাকতি এন এইচ এমৰ তেখেত এগৰাকী স্বাস্থ্য বিষয়া মই ডক্টৰ মানস কাকতি এটা গতকি এটা গুৰুত্বপূৰ্ণ কথা আপুনি বিগত সময়ছোৱাত আমাৰ টিভি যোগে কৈছে যে এতিয়া ভয় কৰিব লাগিব নে আমি বেছি সজাগ সতৰ্ক হ'ব লাগিব বহুতে ভয় খাইছে যে টেলিভিশ্যনে পেনিক কৰিছে অমুকে পেনিক কৰিছে ভয় খোৱাটো প্ৰয়োজন আৰু সজাগ সতৰ্ক হ'ব প্ৰয়োজন আপুনি কোনটোক বেছি আগস্থান দিব চাওক এটা কথা এতিয়া ভাৰতৰ নিচিনা দেশত দেওবাৰে যিটো আমাৰ পাব্লিক হেৰি হৈছিলে কাৰ্ফিউ হৈছিলে তাতো আপুনি দেখিছিলে যে 5 বজাৰ লগে লগে গোটেই ধৰক কিছুমান জেগাত এনেকুৱা হৈছিলে যে থাল পাতি লৈ পেলাই একদম বাহিৰত জুম পাতি মানুহখিনি ওলাই আহিছিলে পজিশ্যন কৰাৰ নিচিনাকৈ চ' ইমানখিনি এৱেৰনেছ প্ৰগ্ৰেম কৰা হৈছে ইমানখিনি সজাগতাৰ কাৰণে প্ৰচেষ্টা কৰা হৈছে মিডিয়াই হওক নিউজ পেপাৰ চব চব যিমান মিনচ আছে আমাৰ গোটেইখিনি প্ৰয়োগ কৰাৰ পিছতো ইমানখিনি যে আমাৰ সজাগ মানুহ মানে পাব্লিকখিনি সজাগ কৰিবৰ কাৰণে ইমান প্ৰচেষ্টা কৰাৰ পাছতো যদি তেনেকুৱা এটা পৰিস্থিতি হয় তাৰমানে এইটোৱে বুজায় যে অলপ হ'লেও ভয় এটা লাগিব মানুহৰ মাজত এটা ভয় সেই ভয়টোৰ প্ৰয়োজন আছেনে নাই যে আমি ভয় খাম নে নাখাম এনেকুৱা এটা চিটুৱেশ্যনত আজি স্বাস্থ্যমন্ত্ৰীয়ে কৈছে যে আমাৰ চিকিৎসা ব্যৱস্থা বৰপেটাত কৈছে চিকিৎসা ব্যৱস্থাত আমাৰ ইমান বেছি সুবিধা নাই আমাৰ যদি 20খন মেডিকেল কলেজ থাকিলহেঁতেন তেতিয়া আমি অলপ বেছি এডভান্স হৈ থাকিলোহেঁতেন সেই কথাটো আজি স্বাস্থ্যমন্ত্ৰীয়ে কৈছে হয় একেবাৰে ঠিকে কৈছে অনাৰেবল হেল্থ মিনিষ্টাৰ তেওঁ এইটো কথাত বহুত ষ্ট্ৰেছ দিছে যে কিমান ছিভিয়াৰ বা কিবা কিমান বেছি ছিৰিয়াছ এটা পৰিস্থিতি হৈ আছে এতিয়া দেশত যিটো গতিত এক্সপনেনচিয়েলি নাম্বাৰ অফ কেচেছ বাঢ়ি আছে যোৱাকালিলৈকে যিটো 350-370 অড আছিলে এতিয়া এইটো মৰ দেন 430 হৈ গৈছে ত' এনেকুৱা ধৰণৰ যদি এক্সপনেনচিয়েলি যদি বাঢ়ি থাকে আৰু পাব্লিকে যদি সেই বস্তুটো যদি গুৰুত্ব নিদিয়ে ইমানখিনি এৱেৰনেছ মানে কৰাৰ পাছতো তেতিয়াহ'লে নিশ্চয় মানে এটা পাব্লিকে এইটো মানে ৰিয়েলাইজ কৰা উচিত যে নিজৰ জীৱন নিজে ধ্বংস কৰাৰ দৰে এটা পৰিৱেশ হ'ব মই ডক্টৰ নবজ্যোতি বৰা মই আপোনালৈ আৰু আহিম যে এতিয়া কাইলৈ আমি 10 ঘণ্টা বা 8 ঘণ্টা সময় পাম প্ৰস্তুত কৰাৰ কাৰণে লকডাউনৰ কাৰণে এই 8 ঘণ্টা কিদৰে সাজু হোৱা উচিত মানে লকডাউন মানে এনেকুৱা নহয় 8 ঘণ্টা সময় আমাৰ হাতত আছে এইটো এটা এটা উইণ্ড' পিৰিয়ড বুলি ক'ব পাৰি বা বাফাৰিং পিৰিয়ড বুলি ক'ব পাৰি কাইলৈ সন্ধিয়া 6 বজাৰ পৰা লকডাউন হ'ব কিন্তু তাৰ পূৰ্বে আমি কেনেকৈ সাজু হোৱা উচিত প্ৰতিগৰাকী ব্যক্তি যে লকডাউনৰ সময়ত যদি চিকিৎসাৰ কাৰণে কিবা বস্তু লাগে আমি আনি থোৱা উচিত নেকি বা এইখিনি সময় লকডাউন হোৱা নাই মানে 6 বজাৰ পৰা আৰম্ভ হোৱা নাই মই মানুহৰ জুম বান্ধি ফুৰিম তেনেকুৱা এটা পৰিৱেশ নেকি একচুৱেলি যিটো লকডাউন যিটো উদ্দেশ্য কৰি আমাৰ চৰকাৰে এইটো ব্যৱস্থা কৰিছে তাৰ প্ৰধান উদ্দেশ্যটো হৈছে কি আমি সকলোৱে ঘৰৰ ভিতৰত সোমাই থকাটো যিখিনি এচেঞ্চিয়েল ছাৰ্ভিচেছ আছে ইমাৰ্জেঞ্চি ছাৰ্ভিচেছ লাইক এতিয়া ধৰক আমাৰ মেডিকেল ছাৰ্ভিচেছ ডাক্তৰসকল বা নাৰ্ছসকল বা আনাডাৰ যিসকল স্বাস্থ্যকৰ্মী আছে তেওঁলোক কামত যাবই লাগিব চ' তেওঁলোকৰ কথাটো বেলেগ প্লাছ আমাৰ যিখিনি ফাৰ্মাচী ছাৰ্ভিচেছ বা অন্যান্য খাদ্য সামগ্ৰী যিটো হেৰি কৰিব লাগে চ' তেনেকুৱা যিবোৰ ছাৰ্ভিচেছ আছে সেইবোৰ খোলা থাকিব কিন্তু এতিয়া আমাৰ যিসকল ৰাইজৰ কাৰণে কৰা হৈছে আমাৰ ৰাইজৰ সকলোৰে কাৰণে কৰা হৈছে তেওঁলোক ঘৰৰ ভিতৰত সোমাই থকাটো আটাইতকৈ ইম্পৰ্টেণ্ট কথা সেইটোৱে ছেকেণ্ডলি আৰু আমি অলৰেডি বাৰে বাৰে যিবোৰ ডিছকাশ্যন হৈছে বা ফেচবুক বা হোৱাটছআপৰ যোগেদি আমি যিবোৰ আমাৰ ৰোগীসকলক বা আমাৰ ৰাইজক যিখিনি আমি চেষ্টা কৰিছোঁ আমি বুজাবলৈ সেইখিনি কথাটো হৈছে যে ঘৰত সেই একেখিনি কথাই কৰি থাকিব লাগিব যে সঘনাই হাত ধুই থকা বা হেণ্ড চেনিটাইজাৰ এলকহলযুক্ত হেণ্ড চেনিটাইজাৰ ইউজ কৰা তাৰ উপৰিও আপুনি যদি ঘৰত কোনোবা তেনেকুৱা ৰোগী আছে কৰোনা আক্ৰান্ত বা কৰোনা সন্দেহজনক বা নিজৰ যদি কাহ
বা পানি লগা জ্বৰ হৈ আছে তেতিয়াহলে তেওঁলোকে মাস্ক পৰিধান কৰিব লাগিব এনে ধৰণৰ যিবিলাক কথা আৰু মানুহৰ জুম বন্ধা মানে জুমলৈ যাব নালাগিব জনসমাগম মানে এভয়েড কৰি চলিব লাগিব আৰু প্লাস আপুনি যেতিয়া যদি কিবা কাৰণত ওলাই যাবলগীয়া হয়ো আমাৰ যেটো 1 মিটাৰ যেটো ডিস্টেন্সৰ কথা কোৱা হৈছে মানে সামাজিক দূৰত্বটো সেটো মেইনটেইন কৰি চলিব লাগিব হেকিনটো আছে আৰু ইয়াৰ ওপৰিও যে আমি কোনোবা দৰব পাতি লৈ পেলাই সেইবোৰ চিন্তা কৰিব নালাগে কিয়নো দেখা গৈছে যে ফাৰ্মাচী খোলা থাকিব হয় ফাৰ্মাচী খোলা থাকিব আৰু 80% মানে কেছত এতিয়া আমাৰ যিমানখিনি এক্সপিৰিয়েন্স হৈছে এই ৰোগটোৰ প্ৰতি আমাৰ ডাক্তৰসকলৰ 80% ৰোগী এই ৰোগত যি আক্ৰান্ত হৈছে তেওঁলোক সাধাৰণ জ্বৰ বা কাহ হোৱাৰ পিছত নিজে নিজে ভাল হৈ যায় যা চিম্পটমেটিক ট্ৰিটমেণ্ট জ্বৰৰ টেবলেট খালে বা তেনেকুৱা ধৰণৰ কথা 20% কেছতহে আমাৰ তেওঁলোকে উশাহ নিশাহত দিগদাৰি পাইছে বা তেওঁলোকৰ অসুস্থতা আৰু বাঢ়ি গৈছে তেওঁলোকক ভেণ্টিলেটৰৰ প্ৰয়োজন হৈছে তেওঁলোকক হস্পিটেলত ভৰ্তি কৰাৰ দৰে অৱস্থা এটা আহি যায় গতিকে প্ৰিলিমিনেৰী অৱস্থাত আমাৰ ৰাইজে অকণো চিন্তা কৰিব নালাগে সাধাৰণ ভাইৰেল ফিভাৰৰ নিচিনা হ'ব পাৰে যদি কোনোবা আমাৰ সুখৰ কথা এইটো যে আমাৰ অসমত এতিয়ালৈ কোনো পজিটিভ কেছ অহা নাই কিন্তু যদি আহেও প্ৰথম অৱস্থাত ইমান চিন্তা কৰাৰ দৰকাৰ নাই কাৰণ 80% মানুহে আপোনাৰ 80% মানুহেই নিজে নিজে সেইটো ৰোগটো লাহে লাহে মানে কমিয়ে যাব আমাৰ যিটো ৰোগ প্ৰতিৰোধ ক্ষমতা সেইটো আমাৰ শৰীৰত আছে বা উৎপন্ন হয় সেইটো উৎপন্ন হয় ইমিউনিটিৰ কাৰণে খালি এটা কথা মন কৰিবলগীয়া যে আমাৰ যিসকল বয়সীয়াল লোক আছে বা ডায়েবেটিচ প্ৰেছাৰ বা অন্যান্য হাৰ্টৰ অসুখ আছে বা বহুদিনীয়া বহু কিছুমান এনেকুৱা দৰৱ সেৱন কৰি আছে যাৰ ফলত আমাৰ যিটো ৰোগ প্ৰতিৰোধ ক্ষমতাটো কমি যায় তেওঁলোক খালি অকণমান সাৱধান হৈ থাকিব লাগে সেইটো খুব গুৰুত্বপূৰ্ণ কথা ঠিক আছে মই ডক্টৰ বৰ্মন এতিয়া গোটেই মানুহখিনিৰ মাজত এটা চিন্তা মই একদম চিকিৎসক হিচাপে নহয় মই আপোনাক এটা নৰ্মেল কথা সুধিছোঁ যে এতিয়া কাইলৈ 8 ঘণ্টা আমি সময় পাম কাইলৈ বস্তু নাই নাই বুলি এমাহলৈ বস্তু গোটোৱাৰ প্ৰয়োজন আছে নেকি 5 দিনৰ বা 6 দিনৰ লকডাউন চৰকাৰে ঘোষণা কৰিছে তাৰপিছত হয়তো বস্তু পাতি কিনিবৰ কাৰণে এটা সুবিধা দিব তেনেকুৱা কৰিবলৈ যাওঁতে কোনোবা ৰোগবাহকৰ গাত লাগি মানুহ সংক্ৰমিত হ'ব পাৰে কাইলৈ সময়খিনি জুম বন্ধাৰ প্ৰয়োজন আছে নেকি মই সেই প্ৰশ্নটো প্ৰথমে কৰি লৈছোঁ আপোনাক খুব ভাল প্ৰশ্ন কালি যদিও চৰকাৰে আমাক 6টা বজাৰ পৰা লকডাউন দিছে কিন্তু আমি এইটো ধৰিব নালাগে যে 6টা বজাৰ পৰাহে লকডাউন গতিকে 6টা বজালৈ আমি তেনেকুৱা বজালৈ আমি ক'ৰবাত লগ হ'ম বজাৰলৈ যাম পেনিক বাইং যোনটো সেইটোতো আমাৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতে কৈছেই বাৰে বাৰে যে আমাৰ যোনখিনি এচেঞ্চিয়েল সামগ্ৰী খাদ্য সামগ্ৰী ঔষধ ফাৰ্মাচী এইবিলাক চব খোলা থাকিব গতিকে পেনিক বাইংটো কৰাৰ নামত বোলে গোটেই ফাৰ্মাচীত এটা লাইন ধৰিব লগা হৈছে বা খাদ্য সামগ্ৰীৰ দোকানত এনেকৈ লাইন ধৰি হেৰি কৰিব লগা একো কথা নাই আৰু লকডাউনটো এটা আমাক গভৰ্ণমেণ্টে এটা আমাক হেৰি দেখাই দিছে ৰাস্তা দেখাই দিছে কিন্তু আমি পাৰিলে আজি এতিয়াৰ পৰাই আমি পালন কৰিব লাগে লকডাউন হ'ব লাগে হয় পালন কৰিব লাগে আৰু আৰু এটা কথা কওক যে কিছুমানে কয় যে জ্বৰৰ কাৰণে কেইটামান পেৰাচিটামল কেইটামান বেলেগ বেলেগ দৰৱ লেট্ৰিন বেছিকৈ যাবলগীয়া হ'লে তেনেকুৱা গোটাই থোৱাৰো পৰিৱেশ আচলতে আজিৰ তাৰিখত চাগে নাই সেনেকুৱা কিছুমানৰ সেইটো অভ্যাস আছে আৰু ধৰক যেনেকৈ জাৰ্ণিত গ'লে কিছুমান মানে বেচিক কিছুমান মেডিচিনচ ৰাখে কিছুমানৰ ঘৰত সেনেকৈ ৰাখে সেইটো যে আজি কাৰোবাৰ এনেকুৱা অভ্যাস আছে ৰাখিব পাৰে কিন্তু বোলে এতিয়া লকডাউন হ'ব ঔষধ নাপাম আমি কালি যাই ফাৰ্মাচীত একেবাৰে লাইন ধৰি পেলাই গোটেই পেনিক বাইং বা বাল্ক বাইং সেনেকুৱা কোনো কৰিব দৰকাৰ নাই আৰু এটা কথা মোক কওক যে এতিয়া মানুহৰ কাৰণে যিখিনি লকডাউনৰ সময় হ'ব সেই কথাটো মই আটাইকেইজনকে সুধিছোঁ লকডাউনৰ সময়খিনিত স্বাস্থ্য সম্পৰ্কে ল'বলগীয়া সাৱধানতা কি আছে কৰোনাৰ ক্ষেত্ৰত কেনেকৈ থাকিব লাগিব লকডাউনত এতিয়া আচলতে এইটো ডিপেণ্ড কৰিব ঘৰে ঘৰে কিছুমানৰ ধৰক ঘৰত মানে ফেমিলি পৰিয়ালত মানুহ বেছিকৈ আছে তো যিমান পাৰি মানে যিমান সম্ভৱ প্ৰথম কথাটো এই তেখেতে যোনটো কৈছে হাত ধোৱাটো ঘনে ঘনে হাত ধোৱা সঘনে হাত ধুব লাগে আৰু পাৰিলে ৰাতি যোনটো মানে শোৱা শ্লিপিং ৰুমবিলাক পাৰিলে মানে ছেপাৰেট কৰি শুব লাগে য'ত সম্ভৱ কিছুমানৰ ঘৰত সম্ভৱ যদি হয় সেইটো কৰিব লাগে প্লাছ ধৰক এটা গধূলি বোলে একেলগে চবেই টিভি চাইছে কিবা চাইছে এটা নিৰ্ধাৰিত ডিষ্টেঞ্চ ডিষ্টেঞ্চ আৰু এটা পাৰিলে মানে এখন এখন মানে ছিট বা চেয়াৰ ছাপ'জ মই এইখন চেয়াৰতে বহিম
বা আৰু এজন তেওঁ মানে মই তাতে নাযাওঁ তেওঁ মোৰ চিটত নহয় এইটো এটলিষ্ট লকডাউন পিৰিয়ডখিনিৰ সময়ত বা 14 দিনৰ কাৰণে এইটো যদি আমি অৱলম্বন কৰিব পাৰোঁ কাৰণ চবেই আমাৰ নিজৰ নিজৰ কাম থাকে এতিয়া মই হস্পিটেল যাওঁ গতিকে মোৰ অলপ ইনফেকশ্যনৰ স্কোপ মোৰ বাকী সদস্যতকৈ বেছি বেছি হ'ব পাৰে গতিকে মোৰ যিহেতুকে স্কোপটো বেছি মই সেইটো বেলেগৰ পৰা মই আইচলেট কৰি ৰাখিবলৈ ভাল আৰু ঠিক তেনেকৈ পৰিয়ালৰ প্ৰতিজন সদস্য যদি ৰাতি য'ত যাৰ ঘৰত সম্ভৱ যদি বেলেগ বেলেগ বিচনা বা বেলেগ বেলেগ ৰুমত শুৱে সেইটো এটা বিৰাট ভাল প্ৰচেষ্টা হ'ব ঠিক আছে মই ডক্টৰ বৰা আৰু ডক্টৰ কটকীক সুধিম কিন্তু তাৰ পূৰ্বে আমাৰ সাংবাদিক দীপাংকৰ দাস পোনপটীয়া সম্প্ৰচাৰ আছে দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত লকডাউন ঘোষণা কৰাৰ পিছত যি পৰিৱেশ পৰিস্থিতি সেই বিষয়ে জানিব খুজিছোঁ আৰু যিটো মানুহ হেতাৰ পৰা লগাইছে নেকি যে সামগ্ৰী ক্ৰয় কৰাৰ বাবে বা এইখিনি সময়ত বেছিকৈ মানুহ ৰাজপথলৈ ওলাই অহা দেখা গৈছে নেকি কি পৰিৱেশ দেখিছে আপুনি এই মুহূৰ্তত হয় কুমুদ দাস আমি দিনৰ ভাগৰ পৰা আমি পৰিস্থিতিসমূহ দেখুৱাই গৈছোঁ আৰু কৰোণাৰ যি আতংকক লৈ এই মুহূৰ্তত সকলো এক আতংকময় পৰিৱেশ বিৰাজ কৰা বুলি ক'ব লাগিব কিয়নো দিনৰ ভাগত আমি দেখিছিলোঁ যিহেতু যোৱাকালিৰ দিনটোত বন্ধ ঘোষণা কৰা হৈছিলে আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ বন্ধৰ আহ্বানত স্বতঃস্ফূৰ্তভাৱে প্ৰতিজন লোকে সেই বন্ধ পালন কৰিছিল আৰু আজি যিহেতু দোকান পোহাৰ কিছু খোলা পৰিলক্ষিত হৈছিল আৰু তাৰপিছতে অহাকাইলৈ পৰা যিহেতু লকডাউনৰ ঘোষণা হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিজন গ্ৰাহকে কিন্তু আজি প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানত কিন্তু ভিৰ কৰাৰ পৰিলক্ষিত হৈছিল আৰু বিশেষকৈ আজিৰ দিনটোত কিন্তু কিছু অসাধু চক্ৰই কিন্তু প্ৰতিবিধ যি অত্যাৱশ্যকীয় যি সামগ্ৰী আছে সেই সামগ্ৰীসমূহ কিন্তু মূল্য বৃদ্ধি কৰা পৰিলক্ষিত হৈছে যি আলু পিঁয়াজৰ যি মূল্য যোৱাকালিৰ দিনটোত প্ৰতি কিলোত পিঁয়াজৰ মূল্য আছিলে 30 টকা কিন্তু সেই পিঁয়াজ আজি 40 টকা পৰ্যন্ত বজাৰত বিক্ৰী হৈছে আলু 18 টকাৰ পৰিৱৰ্তে 25 টকা প্ৰতি কেজি আলু বিক্ৰী কৰা বৰ্তমান দেখিবলৈ পোৱা গৈছে গতিকে এই মুহূৰ্তত চৰকাৰ প্ৰশাসন যদিও আন এটা বিভাগত অৰ্থাৎ কৰোণাক লৈ আতংক হৈছে সেই সময়তে কিন্তু একাংশ অসাধু চক্ৰই কিন্তু বজাৰত প্ৰতিটো অত্যাৱশ্যকীয় সামগ্ৰীৰ কিন্তু মূল্য বৃদ্ধি ঘটাইছে গতিকে কাইলৈৰ দিনটো যিহেতু সন্ধিয়াৰ ভাগৰ পৰা অৰ্থাৎ 6 বজাৰ পৰা লকডাউনৰ কথা ঘোষণা কৰা হৈছে গতিকে কালিৰ দিনটো তেনেকুৱা ধৰণৰ এক অভাৱনীয় ভিৰ বজাৰত পৰিলক্ষিত হ'ব কিন্তু তাৰপিছতো কিন্তু একাংশ গ্ৰাহক কালিৰ দিনটোত ওলাই আহিব কিন্তু এই মুহূৰ্তত মই দৰ্শকসকলক এটা কথাই উল্লেখ কৰিব বিচাৰিছোঁ বা জনাব বিচাৰিছোঁ যে কোনো আতংক এই মুহূৰ্তত আপোনালোকে আতংক কোনো পৰিৱেশ বিৰাজ কৰিব নালাগে কিয়নো যিসমূহ ৰেচনৰ দোকান থাকিব বা যিসমূহ ফাৰ্মাচী বা যেনেকুৱা ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰী থাকিব সেই সামগ্ৰীৰ দোকান পোহাৰ অহা 31 তাৰিখলৈকে খোলা থাকিব গতিকে কাইলৈ যে আপুনি বজাৰ কৰিব লাগিব তেনেকুৱা ধৰণৰ কোনো বিষয় নহয় হৈ নপৰিব যদি আপুনি মাছ মাংস খাব বিচাৰে তেতিয়াহ'লে নিশ্চিতভাৱে আপুনি কাইলৈ মাছ মাংস আপুনি কিনি নি ফ্ৰিজত ভৰাই ৰাখিব পাৰিব কিন্তু যিসমূহ দালিৰ কথা কওঁ বা আলু পিঁয়াজ বা যিসমূহ যি পাকঘৰত যি দৈনন্দিন সামগ্ৰী আছে সেই সামগ্ৰীসমূহ কিন্তু আপুনি যে কাইলৈ যে বজাৰ কৰিব লাগিব তেনেকুৱা ধৰণৰ কোনো কথা আহি নপৰে গতিকে প্ৰতিজন জনতা কিন্তু এই মুহূৰ্তত সজাগ হ'ব লাগিব কোনো আতংকৰ পৰিৱেশ যাতে কোনোজন লোকে যাতে সৃষ্টি নকৰে তাৰ প্ৰতি আমি প্ৰতিজন নাগৰিকে কিন্তু এই মুহূৰ্তত সচেতন হ'ব লাগিব কিয়নো যি দ্বিতীয় পৰ্যায়ত এই মুহূৰ্তত যি কৰোণাৰ আতংক সমগ্ৰ দেশতে এক আতংকৰ পৰিৱেশ বিৰাজ কৰিছে এই মুহূৰ্তত ভাৰতবৰ্ষৰ মৃত্যুৰ সংখ্যা বৰ্তমান 8 জনলৈ বৃদ্ধি পাইছে গতিকে যিকোনো পৰ্যায়তে আন এক ভয়ংকৰ পৰিস্থিতিৰ মুখে কিন্তু ভাৰত জনসংখ্যাই কিন্তু জনগণে কিন্তু সেই মুহূৰ্তৰ পৰিস্থিতি কিন্তু মোকাবিলা কৰিবৰ বাবে যিকোনো মুহূৰ্ততে সষ্টম হ'ব লাগিব গতিকে 31 তাৰিখলৈকে যিহেতু আমাৰ ৰাজ্যত লকডাউন ঘোষণা কৰা হৈছে বিভিন্ন ধৰণৰ বেংক বা কাৰ্যালয় কিছুসংখ্যক লেনদেনৰ বাবে কাৰ্যালয় খোলা থাকিব গতিকে কিছুসংখ্যক যি ব্যৱসায়িক প্ৰতিষ্ঠান আছে ব্যক্তিগত খণ্ডৰ কথা কওঁ বা চৰকাৰী কাৰ্যালয় কিন্তু বন্ধ থাকিব কিন্তু তাৰ বিপৰীতে যিসমূহ দৈনন্দিন যি সামগ্ৰী থাকিব ফাৰ্মাচীৰ কথা কওঁ বা দোকান পোহাৰ যি ৰেচনৰ সামগ্ৰী যি দোকান পোহাৰ কিন্তু কাইলৈ দিনটো খোলা থাকিব গতিকে কাইলৈ যে আমি বজাৰ কৰিবলৈ বজাৰলৈ আমি ওলাই আহিব লাগিব তেনে কোনো কথা প্ৰয়োজনবোধ আমি কৰিব নালাগিব কিয়নো যিসমূহ প্ৰয়োজনীয় সামগ্ৰী দৈনন্দিন বজাৰ আমি বজাৰৰ পৰা আমি সামগ্ৰী ক্ৰয় কৰিব লাগিব কিন্তু এই মুহূৰ্তত মই দৰ্শকসকলক এটা কথা উল্লেখ কৰোঁ যে গ্ৰাহকক বিক্ৰেতাই যি মূল্য ধৰি দিব 1 টকা আপুনি তাৰ মূল্যতকৈ অৰ্থাৎ MRPতকৈ আপুনি মূল্য আপুনি দোকানক নিদিব যদি তেনেকুৱা ধৰণৰ আপুনি অভিযোগ দিব বিচাৰে তেতিয়াহ'লে আপুনি আৰক্ষী প্ৰশাসনৰ সৈতে আপুনি যোগাযোগ কৰিব পাৰে গতিকে এই মুহূৰ্তত সজাগতাৰ প্ৰশ্ন এই মুহূৰ্তত প্ৰতিজন নাগৰিকে কিন্তু সষ্টম হ'ব লাগিব সজাগ হ'ব লাগিব কুমুদ দাস ধন্যবাদ জনাইছোঁ দীপাংকৰ সেয়া দীপাংকৰে এটা গুৰুত্বপূৰ্ণ বিষয় উল্লেখ কৰিছে যে MRPতকৈ বেছি কোনো সামগ্ৰীৰে দাম দিব নালাগে যদি কোনো ব্যৱসায়ীয়ে সেইটো যদি দাবী কৰে তেনেহ'লে সেই বিষয়টো আমি আইনগতভাৱে ব্যৱস্থা লোৱাৰ এটা সুযোগ সুবিধা আছে ডাক্তৰ নৱজ্যোতি বৰা এই লকডাউনৰ সময়খিনি মই যিটো ডাক্তৰ বৰ্মনক প্ৰশ্নটো কৰিছিলোঁ যে আমি সাজু হৈছোঁ আৰু প্ৰতিগৰাকী লোক সাজু হৈছে এই লকডাউনৰ সময়ত যিটো সাৱধানতা ল'ব লাগে মই লকডাউনৰ পিছৰ পৰ্যায়লৈ তাৰ পিছতে আহিম ধৰক দোকান খোলা থাকিব সেই বুলিয়ে বোলো অকণমান আড্ডা দি দোকানলৈ ওলাই আহোঁ তেনেকুৱা ধৰণৰ টেণ্ডেঞ্চি মানুহৰ থাকে আজি ধৰক খবৰ এটা লৈ ফেচবুকত মানুহ ব্যস্ত হৈ আছে যে লকডাউন ৰাতিপুৱাই ওলাল
DY365 বাতৰিটো কেনেকৈ উলাল কি উলাল কিন্তু বাতৰিটো আলটিমেটলি সত্য প্ৰমাণিত হল আৰু আমাৰ যেটো সোর্স আছিল সেই সোর্স শুদ্ধ প্ৰমাণিত হল গতিকে বিতৰ্ক সমালোচনা এই সকলোলৈ আপোনাক যি সকল ব্যস্ত আছে সেই সকল থাকক সময় পাইছে ঘৰত এনেই ঠকাতকে বাৰু ফেসবুকত লিখক সাংবাদিক বেয়া বুলি চিকিৎসক বেয়া বুলি বাৰু কোৱা নাই এতিয়ালৈকে নকব কিন্তু এই যেটো আড্ডাৰ প্ৰিয়তা আমাৰ আড্ডা মাৰি আমি ভাল পাওঁ তেনেকৈ ওলাই যোৱাটো উচিত হ'বনে চাওক যদি তেনেকৈ দোকান বজাৰ যিকেইখন এচেঞ্চিয়েল ছাৰ্ভিচৰ দোকান বা যি প্ৰতিষ্ঠান যদি খোলা থকা দেখি মানুহে যদি আড্ডা মাৰিবলৈ ওলাই যায় তেতিয়াহ'লে এই গোটেই আমাৰ ভাৰত চৰকাৰ বা অসম চৰকাৰৰ যিটো মুখ্য উদ্দেশ্য সেইটোত মানে চেঁচা পানী ঢলাৰ নিচিনা কথা হ'ব এতিয়া লকডাউনৰ অৰ্থটো হৈছে কমপ্লিট লকডাউন যে সকলো ঘৰৰ ভিতৰত সোমাই থাকিব যিখিনি মানুহ ডাক্তৰ সাংবাদিক বা পুলিচ বা অন্যান্য স্বাস্থ্যকৰ্মীসকল যিসকল নগ'লে নহয় তেওঁলোকে বাহিৰলৈ ওলাব ঠিক আছে এতিয়া যদি আমি দোকানত গৈ পেলাই আড্ডা মাৰি থাকে বা কালি যোৱাকালি পাঁচটা বজাত যিটো এটা পৰিৱেশ হ'ল কালি ক'ৰবাত আমাৰ ভাৰতবৰ্ষৰ কেইবা ঠাইতো অসমতো সমদল উলিওৱাৰ দৰে অৱস্থা হৈছে গতিকে তেনেকুৱা ধৰণৰ কৰিলে কালি যিটো আমাৰ মাননীয় মোদী ডাঙৰীয়াই যিটো কৰিলে যে যিটো আমাৰ জনতা কাৰ্ফিউ কিমান এটা ভাল উদ্দেশ্য কৰিলে তাৰপিছত পাঁচ বজাৰ পিছত বহু ঠাইত সমদল উলিয়াই পেলাই একেলগে বহু সংখ্যক মানুহে কৰিলে গোটেই কনচেপ্টটোৱে মানে এটা চেঁচা পানী পৰিলগৈ যি কি নহওক সেইটো খুব কম সংখ্যক মানুহেহে কৰিছে বাকী যিটো তেওঁৰ মুখ্য উদ্দেশ্যটো সেইটো অলৰেডি ফলৱটি হৈছে কিন্তু অকল এদিন কৰিলে নহ'ব সেইটো আমি অনাগত এতিয়া যিটো চৰকাৰীভাৱে 31 মাৰ্চলৈকে কৰিছে সেইটো আমি পালন কৰিবই লাগিব এতিয়া যদি আমি এনেধৰণৰ আড্ডাবোৰ বা এনেধৰণে মানুহ জুম পতাবোৰ আমি পৰিহাৰ কৰি চলিব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ দেশৰ অৱস্থা গৈ পেলাই আপোনাৰ এই চাইনা ইটালী স্পেইনৰ দৰে অৱস্থা হ'বগৈ এতিয়া আমি যদি ক'বলৈ যাওঁ ইটালীখন হৈছে খুব আগবঢ়া দেশ আৰু স্বাস্থ্যখণ্ডত তেওঁলোকৰ মানে 2 নং স্থানত আছে আৰু এই ক্ষেত্ৰত ভাৰতৰ স্থান হৈছে আপোনাৰ 148 গতিকে ইটালীৰ দৰে দেশত যদি এনেকুৱা অৱস্থা হ'ব পাৰে আপুনি চিন্তা কৰক যে আমাৰ ভাৰতবৰ্ষত যদি 3 বা 4লৈ গুচি যায় আমাৰ কি অৱস্থা হ'ব আজি এটা আপোনাক সৰু উদাহৰণ দিওঁ আমাৰ অসমতে আমাৰ যিমানখিনি মানুহ আছে তাতে যিটো আমাৰ যিটো কৈছে যে 20% আমাৰ 3 কোটি আমাৰ জনসংখ্যা 3 কোটিয়ে হ'ব 3 কোটিমান হ'ব গতিকে তাৰে যদি আপোনাৰ 20 মানে 10% মানুহৰো যদি আমাক কোৱা হয় যে কৰোণা ভাইৰাছ সংক্ৰমণ হ'ল 10% মানুহৰ কিমান হ'ব সেইটো আপোনাৰ 30 লাখ 30 লাখৰ পৰা যদি আমি তাৰে জাষ্ট 20%ক হস্পিটেলাইজ কৰিব লগা হয় তেতিয়া কিমান হ'বগৈ সেইটো 60,000 হ'ব গতিকে সেইখিনি সেই 60,000 মানুহৰ যদি আমি 20,000 মানুহকো যদি ভেণ্টিলেটৰৰ প্ৰয়োজন হয় সিমানখিনি ভেণ্টিলেটৰ আমাৰ অসমত নাই আমাৰ অসমত কিমান হ'ব চাগে বৰ্মন ডাঙৰীয়া জানিব যে ভাৰতত ICU বেড আমাৰ 70,000 হয় গতিকে সেই হিচাপে আমি ইয়াতে হেৰি কৰিলে গম পাই যাম আৰু মানে তেখেতে এটা খুব ভাল কথা কৈছে যে আমাৰ স্বাস্থ্য ব্যৱস্থা ইটালী বা আমেৰিকা বা চাইনাৰ নিচিনা আমাৰ ইমান আগবঢ়া নহয় গতিকে আমাক আমাৰ ৰাইজে জনসাধাৰণে একদম পৰিপাটি কৰি পেলাই সজাগ হৈ পেলাই আৰু তেখেতে যোনটো কৈছে যে মানে এইটো বেলেঞ্চ কৰি ভয় খাই বোলে পেনিক কৰাটোও উচিত নহয় কিন্তু মানে একদম এৰি দিবও নালাগে যে মানে একদম ধেমালি হেৰি কৰি পেলাই বোলে যেনেকৈ কালি যোনটো হ'ল আৰু 5টা বজাত বোলে আহি পেলাই ঢোলে ডগৰে হেৰি বিহু পাতিলে সেইটো সেনেকুৱাও হ'ব নালাগে হা এটা ছিষ্টেমেটিক ৱেত যাব লাগে আগবাঢ়িব লাগে আৰু গভৰ্মেণ্টে আমাক ৰাস্তাটোহে দিশটোহে দিব কিন্তু আমি সেইখিনি আমি নিজে অৱলম্বন কৰিব লাগিব পৰিপাটি কৰি পেলাই আৰু প্ৰিভেনশ্যন এইটো যিহেতুকে এতিয়া এইটো এটা ভাইৰাছটো একদম মিউটেটিং ভাইৰাছ নভেল নামেই দিছে নভেল ভাইৰাছ কাৰণ এইটো এটা নতুন ভাইৰাছ এইটোৰ আমি না ভেকচিন ওলাব পাৰিছোঁ না মানে ক্লিয়াৰ কাট কিয়'ৰ এটা এতিয়ালৈকে ওলাই আছে বহুত থিয়ৰী ওলাই আছে সেই ঔষধ আকৌ খোৱাৰ কাৰণে অভাৰ টক্সিচিটি মানে পয়জনিঙো হৈছে সেই ঔষধৰে পয়জনিং হৈছে নাইজেৰিয়াত আজি সেইটোৱে খবৰ তো যিহেতুকে এতিয়া ভালকৈ ক্লিয়াৰ কাট ট্ৰিটমেণ্ট চিকিৎসা ওলোৱা নাই হেৰি ভেকচিন ওলোৱা নাই আমি এইটো প্ৰিভেণ্ট কৰাটোহে আমাৰ হেৰি আৰু যিহেতুকে আমাৰ জনসংখ্যা
ইমান বেছি বহুত বেছি তেখেতে যোনটো অংকটো দিলেই আমাৰ যদি এনেকুৱা এটা থাৰ্ড ষ্টেজত নাযাওঁতে আমি যদি এইটো ক্লিয়াৰ কাট ক্লোজ লকডাউন কৰি মানে ক্লোজ কৰি দিব নোৱাৰোঁ বন্ধ কৰি দিব নোৱাৰোঁ এই মানে বিয়পাটো তেনেহ'লে ওৱান্স ইণ্ডিয়া ৰিচেছ থাৰ্ড ষ্টেজ তেতিয়াহ'লে এইটো এটাতো এক্সপ্ল'জন হ'ব মই ধন্যবাদ জানাইছোঁ মই এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি কৈছে যে আমাৰ জনসংখ্যা আমাৰ পপুলেশ্যন ডেনচিটি যিটো সেই অনুপাতে আমাৰ আচলতে ৰিচোৰ্চেছ নাই বহুতেই এই অনুষ্ঠানত যিসকলে চাই আছে বহুতৰ ধাৰণা যে আমাৰ সাংবাদিকসকল চিকিৎসকসকল অতি মানৱ নেকি যে তেওঁলোকৰ নহ'ব নেকি তেনেকুৱা ধৰণৰ সংক্ৰমণ নহ'ব নেকি সেই ধৰণৰ ধাৰণা এটা কৰে গতিকে যিসকলে ব্যৱস্থা ল'ব লাগে আমাৰ চিকিৎসকসকলেও তেনেকুৱা ধৰণৰ প্ৰিকচনছ লৈছে যে এই চিকিৎসা কৰিবলৈ যাতে পি পি কিট বা যিখিনি সাৱধানতা ল'ব লাগে চিকিৎসকসকলে লৈছে আমাৰ সাংবাদিকসকলে লৈছে আমাৰ এডিটৰ ইন চিফ মনোজ কুমাৰ গোস্বামী বা আমাৰ চেয়াৰমেন সঞ্জীৱ জয়ছোৱাল এম ডি দীপানিতা জয়ছোৱাল তেখেতসকলে আলোচনা কৰি আমাৰ সংবাদ প্ৰতিষ্ঠানতো মানুহ কমাই দিয়াৰ ব্যৱস্থা কৰিছে যিখিনি মানুহ নাহিলে নহয় সেইখিনিহে অহাৰ ব্যৱস্থা কৰিছে টিভিত দেখি থকা মানুহসকলে বহুতে হয়তো ভাবিব যে তেওঁলোকৰ কোনো ধৰণৰ ভয়ভীত নাই নেকি যে আমাৰো তেনেকুৱা ধৰণৰ প্ৰিকচনছ ব্যৱস্থা বা প্ৰতিৰোধকমূলক ব্যৱস্থা আমাৰ সংবাদ প্ৰতিষ্ঠানসমূহেও লৈছে কেৱল ডি ৱাই থ্ৰী ছিক্স বুলি নহয় সকলোৱে লৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ এতিয়া সকলোৱে ল'ব লাগিব এই ভাইৰাছটোৱে তেখেত ধনী তেখেতক চিনি নাপাওঁ তেখেত ডক্টৰ মই নাজাম নেকি তেনেকুৱা ধৰণৰ কিবা কথা থাকিব পাৰে নেকি মই একদম সৰু পইণ্টৰ পৰা তলৰ পৰা সুধিছোঁ আপোনাক চাওক ভাইৰাছে নাজানে মানুহজন ধনী নে দুখীয়া ভাইৰাছে এইটো নাজানে যে মানুহজন ক'ৰ হয় মানুহজন খুব পাৱাৰফুল নেকি পাৱাৰফুল হয় ওপৰৰ ষ্টেণ্ডাৰ্ডৰ হয় নে লৱাৰ ষ্টেণ্ডাৰ্ড তেনেকুৱা কোনো ধৰণৰ সেইটো ভাইৰাছৰ লুকাউট নহয় ভাইৰাছে এইটো এটা নভেল ভাইৰাছ আৰু এইটো যিটো বেমাৰ ক'ভিড নাইণ্টিন যিটো ডিজিজ এই ডিজিজটো আপুনি যেনেকৈ অলৰেডি ডিছকাছ কৰিলে যে মানে তাৰ কোনো ধৰণৰ স্পেচিফিক ট্ৰিটমেণ্ট এতিয়ালৈকে ওলোৱাই নাই ভেকচিনৰটোতো দূৰৰ কথা বহুতখিনি মানে মানে হেৰি আছে আৰু যিটো ধৰণে এতিয়া ইটালী নিচিনা দেশত ইমানখিনি মানুহ মানে ঢুকাইছে চ' সেইটো লৈ আমি মানে এইটো বহুত এটা ছিৰিয়াছ বিষয় আৰু এটাই উপায় প্ৰিভেনশ্যন এতিয়া এটাই উপায় প্ৰিভেনশ্যন ভাইৰাছ খালি এটা তাত দুটামান পইণ্ট চাব লাগিব এই ভাইৰাছটোত মানে যেতিয়া ইনফেকশ্যন হয় তেতিয়া ছিভিয়াৰিটি আমি এক্সট্ৰিমছ অফ এজেজত আমি অলপ বেছি ছিভিয়াৰ মানে হেৰি দেখা গৈছে বেমাৰটো যেনেকৈ ধৰক এল্ডাৰলি মৰ দেন ধৰক 60 বছৰ ওপৰৰ যিখিনি লোক আছে আৰু যিখিনি সৰু 10 বছৰ তলৰ মানে ল'ৰা ছোৱালীখিনি তেওঁলোকৰ ক্ষেত্ৰত কি হয় যেতিয়া ধৰক ভাইৰাছটো ইনফেকশ্যন হয় ৰেচপিৰেটৰী ট্ৰেক্টত সোমালে ধৰক লাঙৰ ইনফেকশ্যনটো কৰিলে তেতিয়া মানে কি এনেও ইমিউনিটিটো কম থাকে এক্সট্ৰিমছ অফ এজত তো ইমিউনিটিটো কম থকাৰ কাৰণে কি হয় ভাইৰেল ইনফেকশ্যনটো আছেই লগতে বেক্টেৰিয়েল ইনফেকশ্যন ছুপাৰাইডেড বেক্টেৰিয়েল ইনফেকশ্যন হয় তাৰপিছত ধৰক সেইটো যদি বডি ইমিউনিটিয়ে যদি অভাৰকাম কৰিব নোৱাৰে তেতিয়াহ'লে সি গৈ পেলাই ছেপ্টিচেমিয়া হ'ব ছেপ্টিচেমিয়া মানে কি আমাৰ ব্লাডত ইনফেকশ্যনটো গুচি যায় ছেপ্টিচেমিয়া হোৱাৰ পিছত লাহে লাহে এটা দুটাকৈ অৰ্গেন ডেমেজ হৈ পেলাই তেনেকৈ মানুহখিনি ঢুকাই আছে এতিয়া চ' যিহেতু কোনো ধৰণৰ স্পেচিফিক ট্ৰিটমেণ্ট নাই এতিয়ালৈকে কোনো ধৰণৰ প্ৰিভেণ্টিভ ভেকচিন ওলোৱা নাই তো এইটোত এটাই উপায় আমি সজাগ হ'ব লাগিব আমি নিজকে সুৰক্ষিত ৰাখিব লাগিব আৰু ইমান দিনে এইখিনি প্ৰচাৰ কৰা হৈছে যে কেনেকৈ নিজক সুৰক্ষিত ৰাখিব পাৰে ধৰক ছ'চিয়েল ডিষ্টেঞ্চিং যিটো ক'লে সামাজিক ব্যৱধান যিটো 1 মিটাৰৰ এতিয়া 1 মিটাৰৰ ডিষ্টেঞ্চটো কিয় ধাৰ্য কৰি দিছে যিহেতু সেই ধৰক যেতিয়া ৰেচপিৰেটৰী এটা বা উশাহ নিশাহ যেতিয়া ইনফেকশ্যনটো হ'ল তেতিয়া হাঁচি আহিব বা কাহ আহিব সেইটো কি হয় এটা অলপ ডাঙৰ ড্ৰপলেটত ভাইৰাছটো গ'লে সি 3 মিটাৰ এভাৰেজ 3 ফুট মানে 1 মিটাৰ বা 3 ফুট ডিষ্টেঞ্চতকৈ বেছি দূৰলৈ যোৱা দেখা যোৱা নাই মানে ধৰক তাত সেই 1 মিটাৰমানৰ ভিতৰতে সি ছেটেল হৈ যায় পৰি যায় ধৰক বস্তু সমুখত যি বস্তু আছে তাত গৈ ছেটেল হৈ গ'ল কিন্তু কি হয় সেই ভাইৰাছটো এক্টিভ থাকে ধৰক মুখৰ পৰা ওলাই ধৰক ড্ৰপলেট হিচাপে পৰিলে ক'ৰবাত পৰিলেও সি এক্টিভ হৈ থাকে তাত যদি স্পৰ্শ কৰোঁ তেতিয়াও ভাইৰাছটো বিয়পিব পাৰে ধৰক ভাইৰাছটো আমাৰ হাতত আহিলে হাতত আহে আমি যদি হেণ্ড হাইজিন মেইনটেইন কৰা নাই যদি সেই হাতখন ভালকৈ নোধোৱাকৈ যদি আমি মুখমণ্ডল স্পৰ্শ কৰিছোঁ আমি নাক বা চকু য'ত মিউকাছ মেমব্ৰেইন আছে আমাৰ সেইফালেদি ভাইৰাছটো সোমাব পাৰে ইনটেক্স কিন আপোনাৰ হাতেদি সোমাই নাযায় কিন্তু মিউকাছ মেমব্ৰেইনেদি সি শৰীৰত প্ৰৱেশ কৰিব পাৰে আমি এই বিষয়ে আলোচনা অব্যাহত ৰাখিম সৰু এটা বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পিছত আমি আপোনালোকক জনাবলৈ প্ৰয়াস কৰিম যে 31 মাৰ্চেই শেষ সময়সীমা নেকি 31 মাৰ্চটো পাৰ হৈ গ'লেই আমি ৰক্ষা পৰিম নেকি
সেই বিষয়েও ভ্রান্ত ধারণা বহুতৰ মাজত এতিয়া আছে নেকি সেই প্রশ্নটোৰ উত্তৰ দিবলৈ চেষ্টা কৰিম সৰু এটা বিৰতিৰ পিছত আপোনালোকে চাই আছে DY365ৰ সিদ্ধান্ত অনুষ্ঠান আৰু আজি আমি কথা পাতি আছো কৰোনা সংক্ৰমণ লকডাউনৰ পৰিৱেশৰ বিষয়ে তিনিগৰাকী বিশিষ্ট চিকিৎসক আমাৰ লগত উপস্থিত আছে ডক্টৰ অৰিন্দম বৰ্মন ডক্টৰ নবজ্যোতি বৰা আৰু ডক্টৰ সঞ্জীৱ কটকী মই এটা কথা ডক্টৰ বৰ্মন আপোনাক সুধিব খুজিছোঁ যে এই যিটো লকডাউন কৰা হ'ল বহুতেই কিছুমানে সমালোচনাও কৰিছে বহুতেই ভাল পাইছে আমি এইখিনি সময়ত এনেকুৱা ধৰণৰ পৰিৱেশ এটা বা কিমান জৰুৰী আছিল আৰু আগতেই লকডাউন ঘোষণা কৰাৰ প্ৰয়োজন আছিল নেকি হয় লকডাউনটোতো একেবাৰে খুবেই জৰুৰী ইট ইজ দ্য নিড অফ দ্য আৱাৰ আৰু মোৰ ব্যক্তিগত কমেণ্ট হ'লে অলপ দেৰিহে হ'ল এটলিষ্ট দুই তিনিদিন আগৰ পৰাও কৰিব পাৰিলে ভাল আছিলে কিন্তু যিয়ে নহওক চৰকাৰে যিহেতুকে ষ্টেপটো লৈছে দেৰিকৈ হ'লেও এইটো মই পূৰা আদৰিছোঁ হ্যাঁ আৰু আমি সবেই এইটোত একদম কোঅপারেট কৰি পেলাই লকডাউনটো আমি ফলো কৰিব লাগে উইথ ফুল ডিসিপ্লিন এইটো মানে একদম লাইটলি ল'ব নালাগে আৰু লকডাউনৰ সময়ত আমাৰ কিছুমান আমি সাৱধানতা অৱলম্বন কৰিব লাগে এই ধৰক দৈনন্দিন আমাৰতো হাতত আজিকালি মোবাইল থাকে চশমা থাকে টিভি ৰিম'ট থাকে হাতখন ধোৱা আৰু এইখিনি চেনিটাইজাৰ বা মোবাইল ফোনটো চেনিটাইজ কৰাৰ প্ৰয়োজন আছে চশমাযোৰো চেনিটাইজ কৰাৰ প্ৰয়োজন আছে কিছুমানেতো কৈছে যে চাপ'জ মোবাইলটো তুমি গাড়ীত কেছটো তুমি মানে কাভাৰটো গাড়ীত থৈ আহা অকল মোবাইলটো লৈ আহা আৰু তাৰপিছত মোবাইলটোও তুমি হাত ধোৱাৰ লগে লগে অলপ চশমা যোনখিনি আমি সদায় ইউজ কৰি থাকোঁ টিভি ৰিম'ট মোবাইল চশমা এইবিলাক মাজে মাজে আমি মানে চেনিটাইজ কৰা প্ৰয়োজন এইবিলাক খুব হেৰি আৰু এই ধৰক দৰ্জা খোলা বা অন্য যিকোনো কাম আমাৰ যোনখিনি ডমিনেণ্ট হাত চাপ'জ মই এতিয়া ৰাইট হেণ্ডেড মই এইকেইদিন মই লেফ্ট হেণ্ডেৰে কৰিব লাগে যাতে মানে ইনভেণ্টৰিলি কেতিয়াবা হঠাৎ আমাৰ এই নাকটো খোজাইছে হাতখন গুচি যায় না চ' দেট লেফ্ট হেণ্ডখনেৰে মোৰ মুখলৈ নাহে এনেইতো আমি হাতখন দুখন হাতে ধুই থাকিব লাগিব কিন্তু কেতিয়াবা হঠাৎ অন্য মনস্ক হৈ পেলাই আহি যায় না ডমিনেণ্ট যোনখন হাত মোৰ ৰাইট হেণ্ডেডটো গতিকে লেফ্ট হেণ্ডেৰে দৰ্জা খুলিব লাগে আৰু আৰু এটা কথা বাহিৰৰ পৰা যেতিয়া কোনোবা এজন আহে তো পাৰ্য মানে ঘৰত থকা মানুহ এজনে দৰ্জাখন খুলি দিয়াটো উচিত পাৰ্য মানে বাহিৰৰ পৰা দৰ্জাখন খুলি মই ঘৰটো খুলি দিলে দৰ্জাটো তেতিয়া মই গৈ হাতখন ধুই তেতিয়া নবটো মই চুলো নাই নাই বাহিৰৰ পৰা অহা মানুহজন ইমিডিয়েটলি বাহিৰৰ কাপোৰ বাথৰুমত লৈ যায় পৰিধান মানে চেঞ্জ কৰিব লাগে আৰু তাৰপিছত মই এটা কথা ডক্টৰ কটকী আপুনি কওক যে এই বহুতে কৈ আছে যে পেনিক কৰাৰ প্ৰয়োজন নাই ভয় খোৱাৰ প্ৰয়োজন নাই আমাৰ একো নহয় তেনেকুৱা ধৰণৰ কিছুমান কথা কিছুমান মানুহে হোৱাটছএপতো চাৰ্কুলেট কৰি আছে মানে আমি যিমান ভালকৈ মানুহক সজাগ কৰিবলৈ চেষ্টা কৰি আছোঁ সেইফালে এখন বেলেগ দুনিয়াও চলি আছে যে সেইখন দুনিয়াত মানুহে কৈ আছে পেনিক কৰাৰ প্ৰয়োজন নাই অসমত একো নহয় এই কথাটো আমি মানুহক এতিয়া কেনেকৈ বুজাম যে ভয় খোৱাৰ প্ৰয়োজন আছে ঘৰত থকাৰ প্ৰয়োজন আছে এই কথাটো এতিয়া সৰু কথা হৈ থকা নাই এই কথাটো আমি কেনেকৈ বুজাম এতিয়া যদি চাওক বস্তুটো এনেকুৱা যিহেতু ভাইৰেল বেমাৰটো COVID-19 হোৱাৰ পাছত ৰিকভাৰী ৰেটটো বহুত ভাল বুলি মানে প্ৰথমতে যিটো কৈছিলে ৰিকভাৰী ৰেট ইজ ভেৰি গুড ধৰক 80% এৰাউণ্ড 80% ৰিকভাৰ হৈ গৈছে কিন্তু ৰিকভাৰ কোনটো এজ গ্ৰুপৰ মানুহ হৈছে ধৰক আমাৰ যিখিনি ডেকা মানুহ তেওঁলোকৰ ৰিকভাৰী ৰেটটো ভাল বা তেওঁলোকৰ চিভিয়াৰিটিটো কম কিন্তু আমি অকল এতিয়া ডেকা মানুহখিনিয়ে নিজৰ কথা ভাবিলে নহ'ব আমাৰ ঘৰত আমাৰ মা দেউতা আছে আমাৰ ঘৰত আমাৰ ল'ৰা ছোৱালী আছে আমি যদি বাহিৰৰ পৰা গৈছোঁ আমি যদি ভালকৈ হাতখন ধোৱা নাই এতিয়া ছাৰে যেনেকৈ ক'লে কাপোৰ চেঞ্জ নকৰাকৈ আমি ভিতৰত গৈ তেওঁলোকৰ ওচৰত গ'লোঁ তেওঁলোকক ধৰক হাত লগালোঁ সৰু বাচ্চাটো কোলাত ল'লোঁ তেতিয়া মানে কি আমাৰ আমাৰ আমি বাহিৰৰ পৰা আহোঁতে আমাৰ গাত যদি সেই ভাইৰাছটো লাগিও আহিছে হাতখনত তো আমি আমাৰ সেই ভাইৰাছটো গ'লে আমাৰ ধৰক অকণমান হেৰি হ'লোঁ আমাৰ ইমান চিভিয়াৰ নহ'লে ইনেছ আমি নিজে নিজে ৰিকভাৰ কৰি গ'লোঁ কিন্তু সেই সৰু বাচ্চাটো বা সেই অলপ বয়সস্থ মানুহজন তেনেকৈ ৰিকভাৰ হৈ নাযাব নিজে নিজে হয়তো তেওঁৰ চিভিয়াৰিটি অফ ইলনেছটো বেছি হৈ যাব তেওঁ যদি ইনফেক্টেড হয় তো সেইটো কাৰণে আমি মানে এইটোত বহুত বেছি গুৰুত্ব দিয়া উচিত যে অকল ডেকা মানুহখিনি ইমিউন চিভিয়াৰ নহয় বেমাৰটো সেইবুলি পেলাই আমি একেবাৰে মানে কেজুৱেল হ'লে নহ'ব বা আমি বস্তুটো একেবাৰে ঢিলাকৈ ল'লে নহ'ব কাৰণ এজেড মানুহখিনি আছে সৰু বাচ্চা ল'ৰা ছোৱালী আছে প্ৰেগনেণ্ট উইমেন থাকে বহুতো ঘৰত প্ৰেগনেণ্ট লেডি আছে
তো তেওঁলোকৰ কথাও আমি ভাবিব লাগিব অৰ্থাৎ ডক্টৰ কটকী আমি এনেকৈ ভবা উচিত নেকি যে মই যাতে কাৰো মৃত্যুৰ কাৰণ নহওঁ এক্সেক্টলি ইউ মে নট বি ডাইৰেক্টলি দ্য কিলাৰ বাট আপুনি তেনেকুৱা এটা কাম কৰিবলৈ গৈ আছে যদি চৰকাৰে বা চিকিৎসকে যিখিনি বাধা নিষেধ দিছে নীতি নিৰ্দেশনা দিছে সেইখিনি মানি চলা নাই ডক্টৰ বৰা কি কয় যে এজ ইফ মানে এজাম্পশ্যন এটা মই লৈছোঁ যে আপুনি হত্যাকাৰী হ'বলৈ গৈ আছে যদি আপুনি নিয়ম নীতিখিনি মানি চলা নাই তেনেকুৱা ধৰণৰ অনুশোচনা হ'ব মানুহে পিছত অনুতাপ কৰিবলগীয়া হ'ব যে মই এইখিনি কাম কিয় নকৰিলোঁ তেনেকুৱা এটা পৰিৱেশো হ'ব হয় এইখিনিতে মই সেই তাকেই কওঁ যে বহুত ক্ষেত্ৰত দেখা যায় যে এই বেমাৰটো যিহেতু ডক্টৰ কটকীয়ে ক'লেই যে ডেকা বয়সৰ মানুহসকলে খুব সুন্দৰভাৱে প্ৰতিৰোধ কৰিব পাৰে বা তেওঁলোকৰ বিশেষ কোনো চিকিৎসা নোহোৱাকৈ তেওঁলোক নিৰাময় হৈ যায় কিন্তু বহুত ক্ষেত্ৰত দেখা যায় যে তেওঁলোকৰ কোনো চিম্পটমছেই নাহিল তেওঁলোকৰ প্ৰতিৰোধ ক্ষমতাৰ কাৰণে কিন্তু তেওঁলোক মানে চাইলেণ্ট কেৰিয়াৰ হৈ যায় মানে তেওঁলোকৰ বেমাৰটো বহন কৰি লৈ যায় ধৰক মোৰ হাতত আছে মই বহন কৰি লৈ গ'লো তেওঁলোকৰ ভাইৰাছৰ সংক্ৰমণ হ'ল কিন্তু ভাইৰাছ সংক্ৰমণ হোৱাৰ পিছত তেওঁলোকৰ কোনো চিম্পটমছ ফুটি নুঠিল মানে কোনো ধৰণৰ জ্বৰ কাহ বা পানী লগা একো নহ'ল কিন্তু তেওঁলোকে সেই বেমাৰটো কেৰি কৰিছে ভাইৰাছটো কেৰি কৰি আছে আৰু তেওঁলোকে সেইটো বহন কৰি তেওঁলোকে আনক দিব পাৰে এতিয়া তেওঁলোকক কোৱা হ'ব চাইলেণ্ট কেৰিয়াৰ বুলি এই চাইলেণ্ট কেৰিয়াৰসকল যেতিয়া বিশেষকৈ কোনো ডেকা বয়সৰ মানুহৰ লগত সংস্পৰ্শত আহিব তেওঁলোকৰ সেই বেমাৰ হ'বও পাৰে নহ'বও পাৰে কিন্তু সেই ডেকা বয়সৰ লোকসকল যোন মানে চাইলেণ্ট কেৰিয়াৰ তেওঁলোক যদি অকণমান বয়সীয়াল মানুহ ডায়েবেটিছ প্ৰেছাৰ মানে হাই প্ৰেছাৰ বা কোনো হাৰ্টৰ অসুখ থকা মানুহৰ ওচৰলৈ যদি যায় সেই বয়সীয়াল মানুহসকল কিন্তু ইমিডিয়েটলি ইনফেক্ট হ'ব তেওঁলোকলৈ সংক্ৰমণ হ'ব আৰু তেওঁলোকৰ মানে এই ৰোগটো খুব ব্যাপকভাৱে মানে সংক্ৰমণ ঘটিব তেওঁৰ জ্বৰ কাহ তেনে বয়সীয়াল লোকৰ জ্বৰ কাহ হোৱাৰ উপৰিও আমাৰ যিটো মেইন যিটো উশাহ নিশাহ লোৱাত যিটো দিগদাৰী কষ্ট পোৱা আৰু তেনেকুৱা ধৰণৰ ঘটনা ঘটিব আৰু তাৰপিছত অৱশেষত তেওঁলোকক গৈ পেলাই ভেণ্টিলেটৰ পৰ্যন্ত লাগিব পাৰে অলপ আগতে মই কৈ আছিলোঁ কথাটো যে আমাৰ যিটো অসম বা ভাৰতবৰ্ষৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ এখন আমি এখন তৃতীয় বিশ্বৰ দেশ আৰু আমাৰ সেই অনুপাতে আমাৰ জনসংখ্যা ইমানেই বেছি গতিকে কিবা কাৰণত যদি আমাৰ সেইসকলৰ যোনেই নহওক তেওঁলোকৰ যদি মানে উশাহ নিশাহ লোৱাত দিগদাৰী হয় তেওঁলোকক হস্পিটেলাইজ কৰিব লগা হয় আৰু তেওঁলোকক যদি ভেণ্টিলেটৰ দৰকাৰ হয় তেতিয়াহ'লে কিন্তু আমি সক্ষম নহয় কিন্তু আমি সিমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ কিন্তু আমাৰ হাতত নাই আৰু তেনেকুৱা এটা ষ্টেজ থ্ৰী আৰু ষ্টেজ ফ'ৰ যদি হ'বলৈ হয় মানে কমিউনিটিত যদি আমাৰ স্প্ৰেডটো হ'বলৈ হয় তেতিয়াহ'লে কিন্তু খুবেই বেয়া ঘটনা হ'ব আৰু বহু লোক কিন্তু আমাৰ দেশৰ বিশেষকৈ মানে বয়সীয়াল লোকসকল আমাৰ মা দেউতা আছে নিজৰ ককাহঁত আছে গতিকে তেওঁলোক কিন্তু বহু লোক মৃত্যুমুখত পৰিব লগাত পৰিব গতিকে সেইকাৰণে আমি যদি আহ্বান ভাল পাওঁ আমি যদি আমাৰ আপোনজনক ভাল পাওঁ আমাৰ জ্যেষ্ঠজনক ভাল পাওঁ পিতৃ মাতৃক ভাল পাওঁ তেনেহ'লে আমি সাৱধানতা লোৱাৰ নিশ্চয় প্ৰয়োজন আছে অলপমান সময়ৰ বাবে আমি দীপাংকৰ ওচৰলৈ গৈছোঁ দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এই মুহূৰ্তত যিখন ছবি তেনেকুৱা ধৰণৰ মানুহ খুব যিটো পেনিক বাইং বুলি কোৱা হয় মানুহ খুব লৰা ধপৰা কৰিছে নেকি বস্তু বাহিনী ক্ৰয় কৰাৰ বাবে তেনেকুৱা ধৰণৰ ছবি আপুনি দেখিবলৈ পাইছে নেকি নিশ্চয় কুমুদ দাস যিহেতু আমি আগৰ প্ৰতিবেদনসমূহতো আমি দেখুৱাই গৈছিলোঁ যে কেনেকুৱা ধৰণৰ আজিৰ দিনটোৰ পৰিৱেশ আছিলে কিন্তু সেই পৰিৱেশ কিন্তু কাইলৈৰ দিনতে যে এক অভাৱনীয় পৰিৱেশ সৃষ্টি হ'ব কেৱল গুৱাহাটী মহানগৰী বুলি নহয় সমগ্ৰ জিলাৰে যিসমূহ সদৰ স্থান আছে বা যিসমূহ বজাৰ আছে বজাৰ গৃহ আছে কাইলৈৰ দিনটোৰ ভাগত খোলা থাকিব আৰু বিশেষকৈ লকডাউনৰ পৰ্বলৈ আৰু প্ৰায় মাজত 21টা ঘণ্টা বাকী গতিকে 21 ঘণ্টাৰ পিছত যিহেতু লকডাউন পৰ্ব আৰম্ভ হ'ব আৰু তাৰপিছতে যি সজাগতা পৰ্ব আমাৰ মাজত আৰম্ভ হ'ব আৰু এই সজাগতা কিন্তু এক প্ৰকাৰ আমাৰ বাবে এক প্ৰতিযোগিতালৈ আমাৰ ৰূপান্তৰিত কৰিব লাগিব কিয়নো প্ৰতিগৰাকী জনতা প্ৰতিগৰাকী নাগৰিক যিহেতু সজাগ নহ'লে কিন্তু এই যি বেমাৰ যি এই ভাইৰাছ কিন্তু এক আমাৰ মাজত কিন্তু এক ভীষণ ভয়ংকৰৰূপে আমাৰ মাজলৈ গতি কৰিব কিন্তু এই মুহূৰ্তত মই 12 ঘণ্টাৰ যদি দুখন পৃথক ছবি যদি মুহূৰ্তত মই আপোনালোকৰ দৰ্শকৰ আগত যদি মই উপস্থাপন কৰোঁ তেতিয়াহ'লে এটা কথা মই উল্লেখ কৰিব বিচাৰিম যে বিগত 12 ঘণ্টাৰ পূৰ্বে ভাৰতবৰ্ষত মুঠ এই ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা আছিলে 317 গৰাকী আৰু 12 ঘণ্টাৰ পিছত অৰ্থাৎ কিছু সময় পূৰ্বলৈকে সমগ্ৰ দেশজুৰি এই আক্ৰান্তৰ সংখ্যা বৰ্তমান 415 গৰাকীলৈ বৃদ্ধি পাইছে গতিকে এই মুহূৰ্তলৈকে নিহতৰ সংখ্যা 8 গৰাকী গতিকে এই ভাইৰাছটোৰ প্ৰতি যদি আমি সজাগ নহওঁ তেতিয়াহ'লে কিমান যে এক ভয়ংকৰ গতি ৰূপ এই মুহূৰ্তত নুই কৰিব নোৱাৰে কিয়নো বিজ্ঞান প্ৰযুক্তিবিদ্যাৰে
সম্পূৰ্ণ দিশতে আগবঢ়া আমেৰিকা যুক্তৰাষ্ট্ৰৰ কথা যদি মই মুহূৰ্তত উল্লেখ কৰোঁ এই মুহূৰ্তত আমেৰিকাত মুঠ নিহতৰ সংখ্যা হৈ গৈছে একেবাৰে 421 গৰাকী গতিকে তেনেস্থলত যদি ভাৰতবৰ্ষত যদি এই ষ্টেজ অৰ্থাৎ যিহেতু দ্বিতীয় ষ্টেজ তৃতীয় ষ্টেজৰ কথা আমি উল্লেখ কৰি আছোঁ গতিকে পিছৰ পৰ্যায়ত যে আমি যদি নিজে সজাগ নহওঁ তেতিয়াহ'লে এই ছবিখন যে অতি ভয়ংকৰ পিনে গতি কৰিব সেই কথা নুই কৰিব নোৱাৰি গতিকে আমি এই মুহূৰ্তত পুনৰ দৰ্শকসকলক উল্লেখ কৰিম যে পেট্ৰল ডিপু ৰেচনৰ দোকান বা ফাৰ্মাচীসমূহ কাইলৈ দিন খোলা থাকিব হয় দীপাংকৰ ধন্যবাদ জনাইছোঁ মই আপুনি কিবা এটা ক'ব খুজিছোঁ নাই আমি এটা নাম্বাৰ মনত ৰাখিব লাগে প্ৰতিজন নাগৰিকে এটা কথা মনত ৰাখিব লাগে যে এজন চাইলেণ্ট কেৰিয়াৰে 3600 মানুহক বিয়পাব পাৰে কাৰণ ইট ইজ এ মানে ইট ইজ এন এক্সপ'নেনচিয়েল মাল্টিপ্লিকেশ্যন জিঅ'মেট্ৰিকেল মাল্টিপ্লিকেশ্যন নহয় তো মই কাৰোবাক দিলোঁ তেওঁ আৰু কাৰোবাক দিলে এনেকৈ গৈ গৈ তাৰমানে 3 সপ্তাহত এজন মানুহৰ পৰা 3600 মানুহলৈ বিয়পিব তাৰে ভিতৰততো ডেফিনেটলি বৃদ্ধ বা একদম এক্সট্ৰিমছ অফ এজ যোনটো একদম সৰু ল'ৰা ছোৱালী আৰু কিছুমান বয়সস্থ মানুহ থাকিব তাৰে মাজত আকৌ কিছুমান ডায়েবেটিক থাকিব যাৰ অলৰেডি এজমেটিক প্ৰব্লেম আছে হাওফাৱৰ অলৰেডি বেমাৰ আছে বা কিডনীৰ বেমাৰ আছে এইবিলাকৰো আৰু থাকিবই গতিকে তেওঁলোকৰো চান্সেছ অফ মানে মৰবিডিটি বহুত বাঢ়ি যায় এতিয়া যদি আমাৰ যিখিনি মই এটা মাজতে কৈছোঁ যিখিনি আমাৰ কাণ্ট্ৰিত বা যিখিনি দেশত খুব বেছিকৈ ইনফেকশ্যনখিনি হৈ আছিলে তাত যদি আমি চাওঁ ফাৰ্ষ্ট উইক আৰু ছেকেণ্ড উইক আৰু থাৰ্ড উইকত যদি কম্পেয়াৰ কৰে অলমষ্ট 15 times 15 গুণ বেছি ছেকেণ্ড উইক আৰু থাৰ্ড উইকৰ মাজত এই বিষয়টোলৈ আহিম সৰু এটা বাণিজ্যিক বিৰতি লৈছোঁ বিৰতিৰ পিছত অব্যাহত থাকিব আমাৰ এই বিশেষ অনুষ্ঠান আৰু লগতে এই লকডাউন শেষ হৈ যোৱাৰ পিছত 31 মাৰ্চৰ পিছত আপুনি নিৰাপদ নেকি সেই প্ৰশ্নটোৰ উত্তৰ বিচাৰিম চিকিৎসকৰ পৰা সৰু এটা বিৰতি লৈছোঁ আপোনালোকে চাই আছে DY365ৰ সিদ্ধান্ত অনুষ্ঠান আৰু এই অনুষ্ঠানত আমি আজি কথা পাতি আছোঁ লকডাউন আৰু কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ বিষয়ে ডাক্তৰ অভিজিৎ বৰ্মন অৰিণ্য বৰ্মন মই আপোনাক এটা কথা সোধোঁ যে এতিয়া কিছুমান কথা মানুহে কৈ আছে যে চেনিটাইজাৰ লাগে খুব লাগে চেনিটাইজাৰ লাগে এতিয়াতো মানুহ লকডাউনৰ সময়ত ঘৰত থাকিব লাগিব চেনিটাইজাৰ আমি কি অনবৰত ব্যৱহাৰ কৰি থাকিম নে কিবা বিকল্প ব্যৱস্থা আছে ঘৰত থাকিলে তো চেনিটাইজাৰৰ ইমান এটা প্ৰয়োজন নাই সঘনাই হাতখন আমাৰ চাবোন আৰু চাফা পানীৰে আমি ধুই যদি থাকোঁ খুব সঘনাই তেনেহ'লে ইকুৱেলি এফেক্টিভ এই চেনিটাইজাৰৰ কাৰণে যে এটা মানে হেৰি হ'ল স্কেৰচিটি হ'ল দাম বহুত বাঢ়ি গ'ল তো এইটোৰ কোনো দৰকাৰ নাই এটা কথা মোক কওক চাবোন পানীৰে হাত ধুলেও হ'ব বুলি আপুনি ক'লে যে আধা ঘণ্টামানৰ মূৰে মূৰে বা ফ্ৰিকুৱেণ্টলি যেতিয়া তেওঁ অনুভৱ কৰে চাবোনটো বেছি নিৰাপদ বুলিও আপুনি ক'লে যে ঘৰত থকা সময়ত এটা কথা কওক 31 তাৰিখলৈ লকডাউন হৈ থাকিলে তাৰপিছত আমি নিৰাপদ নে নহয় নহয় 31 তাৰিখলৈ এটা চিম্বলিক আমাক লকডাউন বুলি ঘোষণা কৰিছে চৰকাৰে কিন্তু আমাৰ যোনখিনি সাৱধানতা সেইটো আমি অৱলম্বন কৰিব লাগিব গোটেই এপ্ৰিল মাহটোৱে হয়তো কৰিব লাগিব এতিয়া স্থিতিটো একদম মানে হেৰি হৈছে আমি যিটো হাত ধোৱা অভ্যাস কৰিছোঁ আমি যিটো পৰিষ্কাৰ পৰিচ্ছন্নতা কৰিছোঁ সেইটো এপ্ৰিল বুলি নহয় গোটেই জীৱনলৈ লাগে কিন্তু কৰোণাৰ কাৰণে অন্ততঃ এপ্ৰিললৈ কাৰণ 14 দিনটো আজিৰ পৰা 14 দিন আপোনাৰ হেৰিহে এপ্ৰিলৰ 8 তাৰিখমানলৈহে 14 দিনটো হোৱাই নাই ইনকুবেশ্যন পিৰিয়ড আজিও চাপ'জ মই যদি ভগৱানে নকৰো ময়ে যদি চাপ'জ মই কেৰি কৰি আছোঁ হা তো মোৰ চিম্পটমছ 8 তাৰিখলৈ নেদেখিবও পাৰোঁ 8 এপ্ৰিললৈকে নেদেখিব 14 দিনটো ইনকুবেশ্যন পিৰিয়ড কৈয়ে দিছে গতিকে মানুহখিনি একদম সাৱধান হৈ থাকিবই লাগিব ঠিক তেনেকৈ এতিয়া লকডাউনৰ পিৰিয়ডটো যদিও 31 তাৰিখ বোলে তাৰপিছত গোটেই চব এৰি দিলোঁ সেনেকৈ নহ'ব ঠিক আছে ডাক্টৰ বৰা আপুনি কওক এতিয়া যিটো কথা তেখেতে ক'লে যে আমি 31 তাৰিখ শেষ মানেই আমি আকৌ হিল দল ভাঙি প্ৰচেষ্টন কৰি ওলাই আহিম নেকি সেই প্ৰশ্নটো মোৰ মনত খেলাই আছে যে মানে আপোনালোকে কি দেখিছে বা যিটো খবৰ চিকিৎসা বিজ্ঞানে কি কয় আমাৰ এতিয়া চৰকাৰীভাৱে যিটো 31 তাৰিখলৈকে দিয়া হৈছে 31 মাৰ্চলৈকে এইটো এটা প্ৰতীকীভাৱে দিয়া হৈছে চিম্বলিক তেখেতে ঠিকেই কৈছে গতিকে এইটোৰ দ্বাৰা আমি সেই অভ্যাসটো এইটো অভ্যাসত পৰিণত কৰিব লাগিব এতিয়া আমাক কৈছে যে এনেকৈ থাকিব লাগিব ঘৰৰ ভিতৰত সোমাই থাকিব লাগিব কোনো বিশেষ মানে ইমাৰ্জেঞ্চি নাথাকিলে বাহিৰত ওলাব নালাগে সেইটো আমাৰ অভ্যাসত পৰিণত কৰিব লাগিব একচুৱেলি এনেকুৱা ধৰণৰ এই বিপদৰ সময়ত এনে সময়ত আমিতোটো এইটো এটা এপ্ৰিল মে' তেতিয়ালৈকে আমি কৰিবই লাগিব এইটো বস্তু আৰু এইটো জাষ্ট চৰকাৰে এটা আমাক এটা সুযোগ দিছে সুবিধা দিছে যে আমি এনেকুৱা এটা ভাল অভ্যাস এটা যাতে গঢ়ি তুলিব পাৰোঁ সেইটো 1 নম্বৰ কথা এইখিনিতে মই এটা কথা কৈ দিওঁ দেই এইখিনিতে আমাকো খুব প্ৰশ্ন কৰি থাকে বন্ধুবৰ্গ বা আমাৰ পৰিয়ালবৰ্গই এইটো খুব প্ৰশ্ন কৰি থাকে যে মাস্ক কোনে পিন্ধিব লাগে
হেতু এটা খুব মানে ইম্পর্টেন্ট কথা মই এখানে কই দিম মাজতে যে মাস্ক একচুয়ালি যিবোৰ হেলদি মানুহ আছে যার কোনো কোনো ইনফেকশন নাই কোনো জ্বর নাই কাহ নাই একো নাই তেওঁলোকে মাস্ক পিন্ধাৰ কোনো দরকার নাই হেলদি মানুহে আর যদি কোনো হেলদি মানুহে তেওঁলোক ঘৰত সাপোজ করোনা আক্রান্ত ব্যক্তি আছে বা সাসপেক্টেড করোনা পেশেন্ট আছে ঘৰত তেওঁলোকে পরিচর্যা কৰিব লগা হয় তেওঁলোকে মাস্ক পিন্ধিব পাৰে আৰু যিসকল লোকৰ মানে জ্বৰ কাহ হৈছে বা পানী লগা হৈছে এইখিনি সময়ত তেওঁলোকে মাস্ক পৰিধান কৰিব এই কাৰণে লাগে যাতে ঠিক আছে আপুনি আপুনি খুব সুন্দৰ কথা কলে মোক এটা কথা কওকচোন যে এখন মাস্ক মই এতিয়া পিন্ধিলোঁ হয় পিন্ধি মই ঘূৰি ফুৰি আহি আকৌ ঘৰত মাস্কখন ধুনীয়াকৈ বিছনাত থৈ দিলোঁ আৰু কাইলৈ আকৌ পিন্ধি আহিলোঁ সেইটো কিমান নিৰাপদ এতিয়া আপুনি সেয়া মাস্কখন আপুনি পিন্ধিলে মাস্কখন পিন্ধি আপুনি বাহিৰলৈ গ'ল এতিয়া আজিকালিতো ডিস্পজেবল মাস্ক পোৱা হৈছে সেইটো বাৰু ওৱান টাইম ইউজ ট্ৰু কিন্তু যিখন লৈ ফুৰিব পাৰি সেইখনো বহুতে বিছনাত নি থৈ দিছে তাৰ পৰাও সংক্ৰমণ হ'ব পাৰে সেইখন একচুৱেলি যদি যেতিয়ালৈকে আপুনি সেইখন যিখন মাল্টিপল টাইমছ ইউজ কৰিব পাৰি সেইবোৰ একচুৱেলি আপোনাৰ যদি ডেম্প হৈ গৈছে সেমেকি গৈছে বা লেতেৰা হৈছে কিবা লেতেৰা হেৰি লাগিছে সেইখন ধুই পেলাই পৰিষ্কাৰ কৰিব লাগিব ভালকৈ আৰু ধুই পৰিষ্কাৰ কৰি লোৱাৰ পিছত আকৌ চাবোন পানীৰে বা হেণ্ড চেনিটাইজাৰে হেণ্ড চেনিটাইজাৰ নহয় প্ৰথমতে চাবোন পানীৰে হাত ধুই পখালি তাৰপিছতহে অন্য অংশত বা মুখ বা চকুত ধন্যবাদ জনাইছোঁ মই শেষ বাক্যটো ডক্টৰ কটকীৰ পৰা শুনিব খুজিছোঁ ডক্টৰ কটকী এতিয়া ৰাইজৰ দায়িত্ব কি চিকিৎসকৰ দায়িত্ব চিকিৎসকে পালন কৰিব বা সকলোৱে কৰিব ৰাইজৰ দায়িত্ব কি ৰাইজৰ দায়িত্ব মই তিনিটা খুব চমুকে একদম চমুকে মই তিনিটা পইণ্ট ক'ম এতিয়া যিটো যিহেতু লকডাউন দিছে যদি খুব বেছি ইমাৰ্জেঞ্চি মই ইমাৰ্জেঞ্চি চাৰ্ভিচেছখিনিৰ কথা কোৱা নাই বাকী জেনেৰেল পাব্লিকৰ কাৰণে কৈ আছোঁ খুব বেছি যদি ইমাৰ্জেঞ্চি হৈছে এজন মানুহ বাহিৰত ওলাব যদি দোকানত বা কিবা বস্তু আনিব লাগে এজন মানুহ যাওক এজন গৈ পেলাই ঘূৰি আহক ঘূৰি আহি পেলাই বস্তুখিনি লৈ ঘূৰি আহক ঘূৰি আহি পেলাই আপুনি হাত চাত ভালকৈ ধুই কাপোৰ চাপোৰ চেঞ্জ কৰিহে আপুনি ঘৰৰ বাকীখিনি মানুহৰ ওচৰত যাব সেইটো প্ৰথম কথা দ্বিতীয় কথা হ'ল লকডাউন শেষ হোৱাৰ পিছত যাতে একেধৰণৰ প্ৰায় একেধৰণৰ যাতে এটা স্থিতি আমি মেইনটেইন কৰিব পাৰোঁ আমি যাতে হেণ্ড হাইজিন আমাৰ নিজৰ হাইজিন আমি কাফ এটিকুৱেট এইখিনি সদায় প্ৰেক্টিচ মেইনটেইন কৰিব লাগিব এইটো এনেকুৱা নহয় যে অকল কৰোণাৰ কাৰণে তৃতীয় কথা হ'ল যদি আপুনি দেখিছে যে আপোনাৰ গাটো বেয়া লাগিছে চৰ্দি হৈছে কাহ হৈছে আপোনাৰ ঘৰৰ কাৰোবাৰ তেনেকুৱা হৈছে ঘৰৰ ওচৰৰ কাৰোবাৰ আপুনি শুনিছে যেনেকুৱা হৈছে যিটো টল ফ্ৰী নম্বৰ আছে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ আছামৰ সেই টল ফ্ৰী নম্বৰত কাইণ্ডলি ফোন কৰি খবৰটো দিব ধন্যবাদ জনাইছোঁ আৰু আমি আশা কৰিম যে আপোনাৰ স্বাস্থ্য আপোনাৰ হাতত আপোনাৰ মহামূল্যৱান জীৱন আপোনাৰ হাতত কেৱল আপোনাৰ হাতত এতিয়া আপোনাৰ জীৱন নহয় আপোনাৰ পৰিয়াল আপোনাৰ প্ৰিয়জন আপোনাৰ সন্তান আপোনাৰ পিতৃ মাতৃ আপোনাৰ ওচৰ চুবুৰীয়া সকলোৰে জীৱনৰ দায়িত্ব আপুনি ল'ব লাগিব বহুতে কৈছে ভয় শংকা বিয়পোৱাৰ প্ৰয়োজন নাই কিন্তু অলপ ভয় কৰক যে ঘৰৰ পৰা অবাবত ওলাই আহিব নালাগে অলপ ভয়ৰো প্ৰয়োজন আছে মানুহ জীয়াই থকাৰ স্বাৰ্থত যদি অলপ ভয় কৰিবলগীয়া হৈছে কৰক আৰু উৰা বাতৰি নিবিয়পাব টেলিভিশ্যনেও সেই কাম কৰা নাই আপোনালোকেও নকৰিব সঁচা মিছা খবৰ লওক হোৱাটছএপত অহা বাতৰিত বিশ্বাস কৰি ভুল নাযাব যিকোনো মুহূৰ্তত সংযোগ হৈ থাকক ডি ৱাই 365ৰ সৈতে আমি প্ৰতি মুহূৰ্তত আজি যিদৰে লকডাউনৰ কথা আমি ৰাতিপুৱাই অৱগত কৰিছিলোঁ সেইধৰণে সকলো বাতৰি আপোনালোকক দৃঢ়তাৰে দায়বদ্ধতাৰে দি যাম প্ৰতি মুহূৰ্তত আপোনালোকে লগন কৰিব পাৰে আমাৰ ৱেবছাইট www.dy365.inত আপোনালোকক আটাইকে ধন্যবাদ জনাই বিদায় লৈছোঁ নমস্কাৰ আপোনাৰ স্বাস্থ্য আপোনাৰ হাতত